গাইছ, মই আজি মানে হেৰি একদম মানে কাপোৰ কানি পুৰা ধুলোঁ আৰু মানে এনেই আণ্টিক দিওঁ। ঘোঁৰা মৰা চাৰিআলিত য'ত আণ্টি এজনী থাকে, সেই আণ্টিজনীক দি থৈ আহোঁ, কিবা পইচা অলপ দি থৈ আহোঁ, সেই আণ্টিজনীয়ে ধুই মেলি দিয়ে। স্কুটি লৈ পেলাই সেই আণ্টিজনীকে দি থৈ আহোঁগৈ পেলাই। তো পিছদিনাখন আকৌ ধুই মেলি ধুবলৈ দিওঁ, ধুই পেলাই আণ্টি থৈ দিয়ে, মই লৈ আহোঁ। তো কেতিয়াবা কেতিয়াবা মাজে মাজে ময়ে ধুওঁ কাপোৰ কানি। আজি মানে মই ধুলোঁ কাপোৰ কানি। তো ভৰিটো মানে মোৰ ইমানেই বিষ মাজে মাজে উঠে, সেইটোৰ কাৰণে মানে একদম তলত মানে ভাল কৰি বহিব নোৱাৰোঁ, সেইটোৰ কাৰণে প্ৰব্লেম। তো কেতিয়াবা আণ্টিকো ধুওঁ, কেতিয়াবা মই ধুওঁ মানে। আজি মই ধুই দিলোঁ কাপোৰ কানিকেইটা। তো মানে গাটো ইমান বিষাইছে, তো সেই কাপোৰ কানি ধুই এতিয়া গাটো ধুওঁ। ধুই পেলাই আজি ভাবিছোঁ ভাতটো নবনাওঁ, আজি হোটেলতে হাতীগাঁও চাতিগাঁও ক'ৰবাত হোটেলতে খাই দিওঁ। খাই পেলাই অলপ গণেশ গুৰিত কিবা এটা কাপোৰ আনিছোঁ, সেইটো এক্সচেঞ্জ মানে অলপ টান হয় মানে, সেইটো এক্সচেঞ্জ কৰি পেলাই বদলাই আনো। ভাত খাব আহিছোঁ আৰু ভাত খাই গণেশ গুৰি যাওঁ। গণেশ গুৰি গৈ পেলাই মানে মোৰ কাপোৰটো চেঞ্জ কৰি দিওঁ, এক্সচেঞ্জ কৰি পেলাই লৈ আহোঁ। মই হাতীঘাট আহিছোঁ, ভাতটো খাইলোঁ, খাই পেলাই মই এতিয়া যাওঁ হেৰি গণেশগুৰি। মই মানে এই কেক ল'লোঁ আৰু লাডু ল'লোঁ আৰু এতিয়া সেই দাদাজনক দি থৈ আহোঁগৈ। আজান দি দিছে ন, মানে ধামাধুম মানে সিহঁতক দি থৈ আহোঁগৈ। এইখিনি মই ধামাধুম দৌৰোঁ। ধামাধুম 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 যিয়ে আজান দিছে, তই হাতীগাঁও চাৰিআলি হয় আৰু গাইজ। তো মই পুলিচ দাদাজনক দিওঁ আৰু, তেওঁ মানে ইয়াত ইত্যাদি কৰি আছে। এ নিয়ক, দাদাজনে মানে খেজুৰ আৰু আপেলো দিলে খাবলৈ কাৰণে। তো মানে মই খাই আছোঁ ইত্যাদি ন, তো খাই আছোঁ। খাই পেলাই মানে এতিয়া গণেশগুৰিলৈ অলপ যাওঁ, এক্সেঞ্জটো কৰি আহোঁগৈ বস্তুটো। মই হাতীগাঁও চাৰিআলিত আছোঁ, চাৰিআলিৰ পৰা গৈ আছোঁ গণেশগুৰিলৈ। গাইজ মই গৈ আছোঁ গণেশগুৰিলৈ, স্কুটি চলাই আছোঁ। আম্মা থাকিলে মানে ভালে লাগে ৰুমত। তো মানে কি, মই মানে এতিয়া আম্মা গ'লগৈ ন, তো সেইকাৰণে মানে কি আৰু এতিয়া মানে আজি দিনটো মানে বৰিং লাগি আছে, বৰিং ফিল কৰি আছিলোঁ। তো মই চিন্তা কৰিছোঁ মানে আজিতো খালোঁৱে আৰু ভাত চাত দিনত হোটেলতে, তো কালি মানে ৰুমতে বনাওঁ, মানে অকলে থাকিলে ৰুমতে কমেই বনাওঁ আৰু, মানে ৰুমতে বনাব পাৰোঁ, হোটেলতো খাব পাৰোঁ, কিন্তু ভাবিছোঁ ৰুমতে বনাম কালি। কিন্তু অকলে থাকিলে কম বনাওঁ ৰুমত, আৰু কোনোবা থাকিলে ভাল লাগে আৰু, লগত অকলে থাকোঁ যে সেইকাৰণে কম ভাগে ৰুমতে বনাওঁ আৰু, মানে সেইটো কাৰণে আৰু কি সেয়াই আৰু। পাই গ'লোঁ অলৰেডি এই গণেশগুৰি বজাৰ, বহুত ভিৰ হৈ আছে, জাম চাম। তো সেয়া মানে এইটো এক্সচেঞ্জ কৰি আহোঁ। মই মানে কি গণেশগুৰিত আহিলে বস্তুটো এক্সচেঞ্জ কৰি ইয়াৰ পৰা মানে কৰি পেলাই যাওঁ। মই চৰি, তো ছোৱালী এটাৰ মুখত মানে লাগি গ'ল হাতটো। তো গাইজ মই মানে কি হেৰি এই মানে চেমিজটো মানে এক্সচেঞ্জ কৰি দেখাই লাভ নাই আৰু, বাদ দিওঁ। গৈ থাকোঁ ঘৰলৈ, এতিয়া আৰু ভিডিঅ' নকৰোঁ, এতিয়া স্কুটি চলাই আছোঁ, এতিয়া আৰু ভিডিঅ' চিডিঅ' নকৰোঁ। তো ঘৰলৈ গৈ থাকোঁ, ব'লক। মানে মই তেল ভৰাব য'ত সোমাইছোঁ হাতীগাঁও, তাতে মানে এই বিহুৰ উপলক্ষে তেখেতসকলে মানে মেখেলা চাদৰ পিন্ধিছে, ইমান ধুনীয়া কৰি তেখেতসকলৰ ন পৰম্পৰাটো ইমান ধুনীয়া কৰি ৰাখিছে, ভাল লাগিছে আৰু। হেপ্পী বিহু দেই। ৰুমত আহি পাইছোঁ, বহুত ভাগৰ লাগিয়ে গৈছে মানে, সেইটো কাৰণে অলপ ৰেষ্ট কৰিছোঁ। অলপমান পিছত আকৌ গণেশগুৰি যাম, মানে বাইকো ফোন মাৰিছোঁ, তই গণেশগুৰি অকণ লগ কৰোঁ। তাৰপিছত আৰু ৰেডি হ'ম আৰু, এতিয়া চাৰে ছটা পাৰিছোঁ ন, চাৰে সাতটা আঠটা পাৰি দিম আৰু। ঘৰত পেলাই বাইদেউ অলপ লগ কৰিব লাগিব, বাইদেউ ফুটাইছে, ফুটাই কৰি অলপ দেৰি হৈ লাগিব ন, লগ কৰিব। তাতে বাইদেউক লগ কৰি অলপ ঘৰত বহি ফাৰ্ষ্ট আহিম আৰু। ভাগৰ লাগিছে, ফেনৰ বতাহ খাই আছোঁ। তো গাইজ মোক কেনেকুৱা লাগিছে চাই লওকচোন, অলপ গণেশগুৰিৰ পৰা আহোঁগৈ, বাইদেউ এজনীক মিট কৰি আহোঁগৈ। সকলোলৈ হেপী বিহু দেই, ৰঙালী বিহুৰ শুভেচ্ছা থাকিল।
গামোচা কিনিলোঁ গামোচা কিনিলোঁ দোকানৰ পৰা পাহৰি থাকিলোঁ হাইদৰাবাদত যে কাৰোবাক কাৰোবাক মই পিন্ধাম দেখাবলৈ পাহৰি থাকিলোঁ বাৰু কোনো কথা নাই হাইদৰাবাদত মোৰ লগৰ ধৰা গান গাই আছে তো তেনেকুৱাতে আছে কিবা লগা আহিছোঁ তো ইয়াতে নাচনী হ'ব নাচনী হ'ব ফ্ৰেণ্ডকেইটামানক লগ পালোঁ মানে সিহঁতক লৈ মানে হাইদৰাবাদৰ পৰা মানে এনেই ক'লোঁ কি অলপ যা হেৰি আৰু ফ্ৰেণ্ডে মাতি আছে ফুৰিবৰ কাৰণে মই নুফুৰোঁ ৰুমৰ ওচৰত আজি ওলাই অহা নাই বেছি কৰি সেইকাৰণে ঘৰৰ ওচৰৰ ৰুমৰ ওচৰত অকণ ফুৰি আছোঁ মানে হেৰি এই মোৰ লগৰ হয় এনেই হাইদৰাবাদৰ এনেই গানা চানা গায় ন আৰু ক'ৰবাত ক'ৰবাত তো এই তাতে মানে এনেই ৰাস্তা দিয়া এতিয়া মানে এনেই বিউ চিউ হৈছে এইফালে ফুৰি আছোঁ আৰু চিনাকি ফ্ৰেণ্ড হয় আৰু এনে আমাৰ গণেশগুৰিতে আহে তাতে আহে আৰু আহি পেলাই আড্ডা চাড্ডা মাৰে আৰু হাইদৰাবাদত তাতে মই ভিডিঅ'টো তাত মই ইমান নেদেখাওঁ তাতে মোৰ লগৰ লগৰ গান গায় ডি জে বজায় তো তাকে মই মাজে মাজে যাওঁ ন ইমানখিনি নেদেখাওঁ তো সিহঁতক মানে লগ পাওঁ আৰু মইতো ইমান বেছি কাৰো সেই নহয় যি ফ্ৰেণ্ড আছে মাতো আৰু যি ফ্ৰেণ্ড নাই ফ্ৰেণ্ডটো বহুত আছে বহুত ফ্ৰেণ্ডে মাতে কিন্তু কাৰো লগত মই নামাতোঁ কাৰো লগত নামাতোঁ নিজৰ চিনাকি ফ্ৰেণ্ডৰ লগত এনেই মাতোঁ আৰু ৰুমত আহি পালোঁ আৰু টিক টিক ম'ম' লৈছোঁ ম'ম' ভেটাবা চাৰিআলিত য'ত প্ৰগ্ৰাম হৈ আছে তাৰ পৰা আমি ম'ম' অলপ পালোঁ বিৰিয়ানী দোকানটো বন্ধই কৰিলে চবকেইটা ম'ম' আছিলে ম'ম' লৈছিলোঁ মানে ম'ম' খাম মানে খাবতো মনেই যোৱা নাই এতিয়া অলপ ট্ৰাই কৰোঁ আৰু সকলোকে হেপি বিহু আৰু সকলোৱে যাতে ভালে কালে থাকক দোৱা কৰোঁ আৰু মোৰ কাৰণে দোৱা কৰিব যাতে ময়ো ভালে কালে থাকোঁ পিছৰ জিন্দগীটো যাতে ভাল হওক আৰু সকলো কাৰণেও মই দোৱা কৰোঁ যাতে সকলো মানুহে যাতে মিলিজুলি থাকক একো বেয়া নহওক আৰু একো বেয়া নকৰক কোনোৱে যাতে কাৰোৰ সেইটো হওক আৰু চবেই ভালে কালে থাকক হেপি বিহু মমো আই কুড বি অল অফ